ধানেৰে কিদৰে পেইণ্টিং কৰা হয় চাওঁচোন আহক। নমস্কাৰ বন্ধু-বান্ধৱীসকল, আইমন কালাৰ্ছ ৱৰ্ল্ডৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক ধানেৰেনো কিদৰে পেইণ্টিং কৰিব পাৰি তাকে দেখাম বুলি ভাবিছোঁ। ধানেৰে পেইণ্টিং কৰিবৰ বাবে মোক প্ৰয়োজন হৈছে ফেভিকলি 3D আউটলাইনাৰ, লগতে ইয়াৰ ফেভিকল লৈছোঁ। এয়া ধান ল'ম। আপোনালোকে যদি পাৰে অলপ দীঘল ধানটো ল'ব, লগতে ল'ব ষ্টোন আৰু এডাল ব্ৰাছ, যিহেতু ৰং কৰিবলৈ ব্ৰাছডাল লাগিবই। আৰু এইখন হৈছে এখন, আমি যিহেতু পেইণ্টিংটো কৰিবলৈ এখন কাপোৰ লাগিব ন, এইখন অকণমান চাইনিং আছে দেই, জিলিকনি আছে অলপ, ভেলভেট টাইপৰ কাপোৰ হয়। বলক তেনেহ'লে আজি মই এই পেইণ্টিংটো কিদৰে কৰিছোঁ আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো দেখাওঁ। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। প্ৰথমবাৰ বাবে মোৰ চেনেলটো চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো অন কৰিবলৈ নাপাহৰিব, তেতিয়াহে মই দিয়া ভিডিঅ'বিলাকৰ আপোনালোকে ন'টিফিকেশ্যনবিলাক পাই থাকিব। আৰু আজি ভিডিঅ'টো বা আজি পেইণ্টিংটো চাই কেনে পাইছে তাকো জনাবলৈ নাপাহৰিব। তেনেহ'লে আজি পেইণ্টিংটো কিদৰে কৰিছোঁ আপোনালোকক দেখাওঁ। প্লিজ আপোনালোকে স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাই যাব।
লৈছোঁ। যদি আজি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়াহে মই দিয়া ভিডিঅ'বিলাকৰ আপোনালোকে ন'টিফিকেশ্যনসমূহ পাই থাকিব। তেনেহ'লে আজি ভিডিঅ'টোৰ পৰা মই বিদায় লৈছোঁ। অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ আহিছোঁ।